তোমালোকক মই আজি দশম শ্ৰেণীৰ সম্ভাৱিতা প্ৰাপ্তিৰ অনুৰণি 15.1 দুটাংক কৈ দিম। অংকৰ তোমালোকে ভালকৈ মন কৰিবা, ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্রাইব কৰিবা। গতিকে পাঠটোলৈ যাওঁ। ইয়াত চোৱা, প্ৰথম অংকটো আছে যে এটা লুডুগুটি এবাৰ মাৰি পঠোৱা হৈছে, এটা মৌলিক সংখ্যা পোৱাৰ আমি সম্ভাৱিতা উলিয়াব লাগিব। ফাৰ্ষ্ট এটা মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা উলিয়াব লাগিব। তোমালোকে ইয়াত চোৱা, প্ৰচেষ্টাটোৰ মুঠ ফলৰ সংখ্যা কেইটা হ'ব? ছয়টা হ'ব, কাৰণ এখন এটা লুডুগুটিত আমাৰ ছখন পিঠি থাকে। গতিকে সেইকাৰণে প্ৰচেষ্টাটো মুঠ ফলৰ সংখ্যা ছয়টা হ'বই, আৰু সেই সমসম্ভাৱ্য ফলবোৰ হ'ব 1, 2, 3, 4, 5, 6। তেতিয়া তোমালোকে ইয়াত ডাইৰেক্ট এনেকৈ লিখিব, লিখিলেও হ'ব যে এটা মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা, এইটো চলিউশ্যন তেনেকৈ কৰি ল'ব। এতেকে এটা মৌলিক মৌলিক সংখ্যা পোৱাৰ পোৱাৰ সম্ভাৱিতা আমাৰ মুঠটো ক'ত হ'ব? পঁচিছটো মুঠ ফলৰ সংখ্যা সদায় তলত ছয় দিবা, ছয়টো মুঠ হ'ব। আৰু এটা মৌলিক সংখ্যা, ইয়াত তোমালোকৰ মৌলিক সংখ্যা চোৱা, ইয়াত মৌলিক সংখ্যা তোমালোকৰ কি কি হ'ব? দুইটো মৌলিক হ'ব, তিনিটো হ'ব, পাঁচটো হ'ব। গতিকে তোমালোকে পালা তিনিটা। গতিকে আমাৰ আমাৰ হেৰি বুলি হ'ব 2, 3, 2, 3, 5, গতিকে তিনিটা হ'ল। গতিকে ওপৰত তিনি দিবা, ইয়াত কাটাকাটি কৰি দিয়া হাফ। গতিকে তোমালোকে এইটো কথা বুজি পালা যে এটা মৌলিক সংখ্যা পোৱা ওলাব লাগে। গতিকে এই অংকটো এনেকৈও কৰিব পাৰি যে অৰ বা এনেকৈ কৰিব পাৰি, এইখিনি কথা আমি এনেকৈ লিখিব পাৰোঁ। এতিয়া তোমালোকে চাবা, এইখিনি এনেকৈও কৰিব পাৰি, চোৱা এতিয়া অংকটো এনেকৈও কৰিব পাৰি, তোমালোকে যিটো ভাল পায় সেইটো সেইটো কৰিলেও হ'ব। গতিকে ধৰা হ'ল তোমালোকে ই দি দিবা, ই বা ওৱান, ই ওৱান হ'ল এটা মৌলিক সংখ্যা পোৱাৰ ঘটনা। ইয়াত বহুতে ভুল কৰে, ঘটনা লিখে সম্ভাৱিতা লিখি দিয়ে, এইটো ঘটনাহে হ'ব। গতিকে ই ওৱান হ'ল এটা মৌলিক সংখ্যা পোৱাৰ ঘটনা। গতিকে ই ওৱানৰ পক্ষে, এতিয়া চাবা, ই ওৱানৰ পক্ষে এইটো ই ওৱানৰ পক্ষে মুঠ ফলৰ সংখ্যা, ই ওৱানৰ পক্ষে মুঠ ফলৰ সংখ্যা কেইটা হ'ব? ই ওৱানৰ পক্ষে যিকেইটা আমাৰ মৌলিক সংখ্যা, মৌলিক সংখ্যা কি ওলাব? দুই ওলাব পাৰে, তিনি ওলাব পাৰে, পাঁচ ওলাব পাৰে, গতিকে আমাৰ তিনিটা হ'ব। গতিকে এনেকৈ কৰিলেও হ'ব। তেতিয়া তোমালোকৰ ফলবোৰ হ'ল কিমান? 2, 3, 5, তিনিটা ফল। গতিকে ডাইৰেক্ট আমি এতিয়া প্ৰবেবিলিটি অফ ই ওৱান লিখি দিব পাৰোঁ, কিমান হ'ব? টোটেলটো সদায় তলত দিবা, এইটো পঁচিছটা মুঠ, ই ছয় হ'ব, আৰু ই পক্ষে ফলৰ সংখ্যা তিনিটা, তিনি দিবা হাফ, এইটো নিয়মতে কৰিব পাৰা। আৰু তোমালোক যিহেতু পৰীক্ষাত নম্বৰবিলাক থয় 1 নম্বৰ থাকিব, ডাইৰেক্ট তুমি লিখি দিলেও হৈ যাব এটা মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা। তেতিয়া ডাইৰেক্ট তুমি তেনেকৈ কৰিলেও হ'ব, এইটো এনেকৈ কৰিলেও হ'ব। প্ৰতিটো অংক আমি ধৰ, ইয়াত এই অংকটো 2 আৰু 6ৰ মাজত এটা সংখ্যা, গতিকে আমি যদি ধৰোঁ 2 আৰু 6ৰ মাজত এটা সংখ্যা ওলাব লাগিলে, 2 আৰু 6ৰ মাজত থাকিব, ইয়াত চোৱা 2 আৰু 6ৰ মাজৰ, এইটো 2 আৰু 6, এই দুটাৰ মাজৰ সংখ্যাকেইটা, গতিকে আমাৰ এই তিনিটা হ'ব, 3, 4, 5 এইকেইটা হ'ব।
গতিকে ইয়াতে তোমালোকে ধৰি লোৱা পাৰিবা, ধৰা হ'ল দুই আৰু ছয়ৰ মাজৰ এটা সংখ্যা তোমালোকে পোৱা ঘটনা তোমালোকে ই ইটো ধৰিব পাৰিবা, বা তোমাৰ ডাইৰেক্ট লিখিলেও হ'ব এনেকৈ দুই আৰু ছয়ৰ মাজত এটা সংখ্যা পোৱাৰ সম্ভাৱিতা, তেনেকৈ কৰিলেও তোমালোকৰ হ'ব। এইটো এনেকৈ এনেকৈতো শিকাই দিলোঁ, এইটো ইতিমধ্যে কৰি যাব পাৰিলে, নোৱাৰিলে তোমালোকে এনেকৈ কৰিবা। এইটো এক নম্বৰ আছিল, দুই নম্বৰত এনেকৈ কৰিব পাৰিবা, একো টান নহয় যে দুই আৰু ছয় চোৱা মাজৰ এটা সংখ্যা পোৱাৰ সম্ভাৱিতা, টোটেলটো ছয় হ'বই তোমালোকৰ, কেইটা কি পাবা, তিনি চাৰি পাঁচ, তিনিটা সংখ্যা হ'বা, তিনি দিয়া উত্তৰ হওক, এনেকৈ কৰিব। ঠিক তেনেকৈ নেক্সটটো যদি তোমাৰ এনেকৈ কৰিবা, এইটো তোমাৰ সহজ হ'ব, কাৰণ পৰীক্ষাত নম্বৰ থাকিব মাত্ৰ এক নম্বৰ, এনেকৈ লিখি দিলে তোমালোক হৈ যাব। গতিকে ইয়াত নেক্সটটো লিখি দিব পাৰা এটা অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিতা, ইয়াতো এনেকৈ হ'ব এটা অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিতা। ইয়াত টোটেল ছয়, গতিকে অযুগ্ম সংখ্যা কি কি আছে, অযুগ্ম সংখ্যা তোমালোকে ইয়াত চোৱা এক পাবা, তিনি পাবা, পাঁচ পাবা, ইয়াতো তিনিটা হ'ব, গতিকে ইয়াতো আমাৰ কি হ'ব, তিনিয়ে হ'ব হাফ। গতিকে এনেকৈ ধৰণৰ কৰিলেও তোমালোকে হৈ যাব। গতিকে ইয়াত নেক্সটটো চোৱা তোমালোকৰ, হয়তো এইটো চোৱা আমাৰ চৈধ্য নম্বৰ কুৱেশ্যন এটা চাবা, এইটো তোমালোকক মই এই কুৱেশ্যনকেইটা তোমালোকে ভালদৰে যোৱা আগৰ ভিডিঅ'টোত কৰি থোৱা আছে, কাৰ্ডৰ কথা অংকটা ভালকৈ পাই একদম সহজকেইটা, এতিয়া মই দুটা এবাৰ কৰি দিছোঁ, বাকী তোমালোকে চেষ্টা কৰি ঘৰত কৰি চাবাচোন, ভালদৰে মিহলি হওক। গতিকে ইয়াতে আমাৰ প্ৰচেষ্টাটোৰ মুঠ ফলৰ সংখ্যা কেইটা হ'ব, বাৱন্ন, বাৱন্নখন কাৰ্ড দিছে আমাক, ইয়াতে কাৰ্ড আছে বাৱন্নখন, এইটো আমাৰ বাৱন্ন, গতিকে আমাৰ ইয়াতে বাৱন্ন হ'ব, ইয়াত চোৱা ইয়াত আমাৰ বাৱন্ন হ'ল, বাৱন্ন হ'ল। গতিকে প্ৰথম কুৱেশ্যনটো আছে এটা ৰঙৰ ৰজা হোৱাৰ সম্ভাৱিতা, গতিকে এতিয়া ৰঙা ৰজা হোৱাৰ সাম্ভাৱ্য ফল, গতিকে ৰঙা ৰজা এটা ৰঙা ৰঙৰ ৰজা হোৱাৰ সম্ভাৱ্য ফল, সম্ভাৱ্য ফল, এইটো নিশ্চয় গম পাইছা। গতিকে আমাৰ কালাৰ দুটা দুটা কালাৰ আছে, বগা আৰু কলা আৰু ৰঙা, গতিকে হৰ্তন আৰু ৰোহিতন, হৰ্তন আৰু ৰোহিতনত তোমালোকৰ ৰঙা ৰঙৰ পাবা, হৰ্তনৰ পৰা এটা ৰজা পাবা ৰঙা ৰঙৰ, আৰু এটা ক'ত পাবা, ৰোহিতন ডায়মণ্ডৰ পৰা পাবা, গতিকে টোটেল কেইটা হ'ব, দুটা হ'ব, গতিকে সেইকাৰণে সম্ভাৱ্য ফল কি হ'ব, সম্ভাৱ্য ফল তোমালোকৰ দুটা হ'ব। গতিকে ইয়াৰ পৰা তোমালোকে গম পাই গ'লা যে আমাৰ ডাইৰেক্ট মতে এতিয়া লিখি দিব পাৰিবা যে এটা, এইটো উত্তৰটো এনেকৈ লিখে এনেকৈ, এটা ৰঙা ৰঙৰ ৰজা হোৱাৰ সম্ভাৱিতা,
বাউন্ন হল, টোটেল ওপৰত দুই হল, গতিকে এইটো তোমালোকে কটাকাটি কৰি দিয়া, গতিকে ওৱান বাই কি হ'ব টুৱেণ্টি ছিক্স, এইটো তোমালোকৰ হৈ গ'ল চোৱা, গতিকে ইমান টান নহয়। ঠিক তোমাৰ এনেকৈ কৰা ভাল হ'ব, তোমালোকে ইমান লিখি থকাত কৰি ডাইৰেক্ট তোমালোকে কৰি যাবা এটা মুখ কাৰ্ড, গতিকে এটা মুখ কাৰ্ড পোৱা সম্ভৱ এতিয়া, এইটো এক নম্বৰ হ'ল। দুই নম্বৰ চাবা, মই এটা বুজাই দিছোঁ, এটা মুখ কাৰ্ড পোৱাৰ সম্ভাৱিতা, ইয়াতে কৰিছোঁ সমান, ইয়াতো বাৱন্ন হ'ব, টোটেলটো বাৱন্ন থাকিবই। মুখ কাৰ্ড কিমান আছিলে আমাৰ, এয়া এটা মুখ কাৰ্ড, মুখ কাৰ্ড টোটেল মুখ কাৰ্ড হ'ব আমাৰ বাৰ, গতিকে তোমালোকে কি কৰিবা ওপৰত বাৰ লিখিলা, বাৰ, এইখিনি কাটাৰ কৰি দিয়া, গতিকে আমাৰ চাৰিৰে যাব, চাৰিৰে গ'লে চাৰি তেৰং চাৰি তেৰং বাৱন্ন, চাৰি তিনি গুণ বাৰ, এইটোৱে হ'ব এনচাৰ, গতিকে পাই গ'লা। ঠিক তেনেকৈ নেক্সট পিৰিয়ডটো পাৰিবা, এটা ৰঙা মুখ কাৰ্ড, ৰঙা হ'লে কি হ'ব আধা হ'ব, কাৰণ হৰ্তন আৰু ৰুত্তনটো আহি গ'ল, গতিকে আধা হ'ব, গতিকে ইয়াত চা এটা ৰঙা মুখ কাৰ্ড, গতিকে আমি কলাখিনি বাদ দিব লাগিব, ৰঙা হ'লে মুখ কাৰ্ড তোমালোকৰ ৰঙা মুখ কাৰ্ড কিয় ছখন হ'ব, গতিকে ছিক্স বাই ফিফটি টু হ'ব, গতিকে ইয়াত এনেকৈ হ'ব চোৱা, এটা ৰঙা ৰঙা মুখ কাৰ্ড পোৱাৰ সম্ভাৱিতা, ৰঙা মানে ছয় হ'ব, এইটো নিশ্চয় বুজি পাইছা কেনেকৈ হ'ল, এইটো এটা ৰঙা মুখ কাৰ্ড, ৰঙা মুখ কাৰ্ড হ'লে আমাৰ ছয় হ'ব, গতিকে ছয় ক'লে দুই লাখ এটা দুই তিনি গুণ ছয়, আকৌ দুই লাখ এটা ছাব্বিছ, গতিকে থ্ৰী বাই টুৱেণ্টি ছিক্স, এইটো বুজি পালা। নেক্সট দি আছে হৰ্তনৰ গোলাম, হৰ্তনৰ গোলাম বুলি কোৱাৰ লগে লগে তোমালোকে কি হৈ যাব, হৰ্তনৰ গোলাম, এইটো আমাৰ এইটো চোৱা হৰ্তনৰ গোলাম, গতিকে হৰ্তনৰ গোলাম বুলি ক'লে হৰ্তন হৰ্তনৰ যেতিয়া তোমালোকে চাবা হৰ্তন তেৰখন কাৰ্ড আছে, সেই তেৰখন কাৰ্ডৰ গোলাম কেইটা থাকিব, এটা থাকিব, গতিকে এইটো অংক তোমালোকে সহজ পাবা, একো টান নহয় যে হৰ্তনৰ গোলাম পোৱাৰ সম্ভাৱিতা, হৰ্তনৰ গোলাম গোলাম পোৱাৰ সম্ভাৱিতা, ইয়াত তোমালোকে কি হ'ব হৰ্তনৰ গোলাম এটা হ'ব, ইয়াত বাৱন্ন হ'ল, টোটেল বাৱন্ন, গতিকে ওৱান বাই ফিফটি টু, তোমালোকে এটা ইস্কাপন, এটা ৰোহিতন, এইকেইটাও পাৰিবা, এটা ইস্কাপন, এটা ইস্কাপন বুলি কোৱাৰ লগে লগে ইস্কাপনত আমাৰ ইস্কাপনটোত মুঠ আমাৰ কেইখন থাকিব, তেৰখন থাকিব কাৰ্ড, গতিকে থাৰ্টিন বাই কি হ'ব ফিফটি টু, ৰোহিতনৰ ৰাণী, ৰোহিতন ৰাণী, ৰোহিতনৰ ৰাণী কেতিয়াব, ৰোহিতনৰ তেৰখন কাৰ্ডৰ ভিতৰত ৰাণী এটা থাকিব, ওৱান বাই ফিফটি টু, এনেকৈ তোমালোকে পাৰিবা কেইটা, গতিকে এই পাঁচ আৰু ছয় নিজে কৰি ল'বা, টান নহয়, গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজিৰ পাঠটি মই ইয়াতে সমাপ্ত কৰিলোঁ।